নমস্কাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শককৈ স্বাগতম জনাইছো আৰু ৰাজ্যৰ ৰাজনীতিৰ প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ আমি দি আহিছো আৰু সেইধৰণে যদি ক'ব পাৰি যে বিজেপিৰ ইতিমধ্যে দিল্লীৰ যিখন বৈঠক ৰাষ্ট্ৰীয় অধিৱেশন ইতিমধ্যে সম্পন্ন হৈছে আৰু এই অধিৱেশনতেই চৌবিছৰ ৰণকৌশল ইতিমধ্যে প্ৰস্তুত হৈছে অসমৰ মাটিত কিদৰে আচলতে বিজেপি নেতা কৰ্মীয়ে আগবঢ়াব তেখেতসকলৰ ৰণকৌশল কি ধৰণে তেখেতসকলে সাজু হৈ আহিছে দিল্লীত সেই বিষয়ে কথা পাতিবলৈ এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে জ্যেষ্ঠ বিজেপি নেতা নুমলমিন ডাঙৰীয়া উপস্থিত আছে আৰু তেখেতৰ পৰা পুনৰ জানিব বিচাৰিম দিল্লীৰ বৈঠকখন সফল সমাপ্তিৰ পিছত অসমত মাটিত এতিয়া কি ধৰণে আপোনালোকে প্ৰস্তুতি চলাইছে বা কি ধৰণে নামিব আমাৰ নেশ্যনেল একজিকিউটিভ হৈ গ'ল দুদিনকৈ দেলহিত আৰু আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত দুহেজাৰ চৌবিছ চনৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ম আৰু সম্পূৰ্ণৰূপে প্ৰস্তুতি প্ৰস্তুতি বুলি অকল দেলহিৰ মিটিং বুলিয়েই নহয় আমাৰ বছৰত আপোনালোকে দেখিছে চবতকৈ বেছি এক্টিভ হৈ থকা ৰাজনীতি দলটোৱে ভাৰতবৰ্ষত হৈছে ভাৰতীয় জনতা পাৰ্টী আমি প্ৰত্যেকটা মাহতেই আমাৰ কাৰ্যসূচী থাকে আৰু ৰাইজৰ লগত আমি গৈ ৰাইজৰ লগত তেখেতসকলৰ অভাৱ অভিযোগৰ কথা আমি বুজ লৈ সেই সমস্যাবিলাক সমাধান কৰাৰ প্ৰচেষ্টা ভাৰতীয় জনতা পাৰ্টীয়ে চলাই আহিছে আমি রাস্তায় রাস্তায় গে পেলে এটা আমি পদযাত্রা করে বা রাইজক মোহিত কৰিবলৈ কারণে আমি কেউ প্রচেষ্টা নকো আমি যাও গাঁত আর রাইজর মাজত গে পেলে আমি গাঁচল অভিযান আপনি দেখিছে আগরস্ব আপনাদের দেখিছে আমার প্রাইম মিনিষ্টার আবাস যোজনার ঘর আমার নবদলে ডাঙরিয়া পঞ্চায়তৰ মিনিস্টার আসলে তো গৈ ৰাতি থাকিছিলেন আমার মুখ্যমন্ত্রী ডাঙরিয়াও দেখিছে আপনাদের যা কেইদিনমান আগতেই গোলাঘাট জিলাত এটা বহু ভিতৰৰ গাঁও শ্যাম গাঁৱত তেওঁ ৰাতি থাকি পেলাই গাঁও চলোৱা অভিযানৰ অংশগ্ৰহণ কৰিছিলে আৰু তাত আমাৰ বিধায়ক তথা তেনেধৰণৰ সকলো নেতা গাঁৱে গাঁৱে গৈ পেলাই ৰাতি থাকিছে আৰু ৰাইজৰ অভাৱ অভিযোগবিলাক বুজ লৈছে ঠিক গতিকে ইয়াতে আপোনালোকে অনুমান কৰিব পাৰিব যে আমি কিমান ৰাইজৰ লগত আছোঁ ৰাইজৰ সমস্যাবিলাক দূৰ কৰাৰ কাৰণে চেষ্টা কৰিছোঁ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে যে যোৱা দহটা বছৰত আমি বহু লোকক সহায় কৰিলোঁ আৰু বহু লোকক সহায় কৰোৱা হৈছে দুখীয়া দৰিদ্ৰৰ যিটো দুখ এইটো আঁতৰাবলৈ কাৰণে প্ৰচেষ্টা চলি আছে প্ৰাইম মিনিষ্টাৰ আৱাস যোজনাই কওক উজলা গেছ গেছৰ কানেকশ্যনেই কওক পি এম কিষাণ বুলিয়েই কওক বা বৃদ্ধ বিধৱৰ পেঞ্চন বুলিয়েই কওক বা আপোনাৰ অৰুণোদয় বুলিয়েই কওক বা তেনেধৰণৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীয়ে কওক বা আমাৰ এক লাখ নিবনুৱাক কৰ্ম সংস্থাপন দিয়াই কওক এই সকলোবিলাক কাম আমি কৰিছোঁ চাহ বাগিচাটো আপোনালোকে দেখিছে কেনেধৰণৰ স্কুল আমি নিৰ্মাণ কৰিছোঁ কেনেকুৱা মোবাইল ইউনিট মেডিকেল ডিপ্ল' তেখেতসকলৰ ৰোগৰ কাৰণে মুক্ত কৰিবলৈ ব্যৱস্থা কৰিছোঁ ৰাস্তা পদূলি বনাইছোঁ গোটেই সম্পূৰ্ণৰূপে আমি এটাৰ পিছত এটা উন্নয়নমূলক কাম কাজ হাতত লৈছোঁ এইমছ অসমত আহিল ছাব্বিছখন মেডিকেল কলেজৰ ভিতৰত বাৰখন এতিয়া ফাংচনেল হৈছে আৰু পাঁচখনমান আমি খুব সোনকালে যাত্ৰালৈয়ে আপোনালোকে এই সকলোখিনিক যিসকলে চৰকাৰৰ পৰা সুবিধা পাইছে বা যিসকল আনন্দিত হৈ আছে ভাৰতীয় জনতা পাৰ্টীৰ কামক লৈ সেই সকলোবিলাকক নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতে প্ৰণাম জনাব দিছে আৰু তেখেতে দিল্লীৰ পৰা ভাৰতবৰ্ষৰ এগৰাকী এগৰাকীকৈ ব্যক্তি গাঁৱে চুকে কোনে সকলোকে নমস্কাৰ জনাইছে এতিয়া আমি সেই নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সেৱা যি নমস্কাৰ সকলোকে তেওঁৰ হৈ আমি ৰাইজক বিলাম আৰু মই ভাবোঁ আগন্তুক দিনত আমি খুব সুন্দৰভাৱে নিৰ্বাচন পাৰ কৰিম আৰু আমাৰ লক্ষ্য হৈছে আবকি বাৰ চাৰ্ছ অফাৰ ফিৰ একবাৰ মোদী চৰকাৰ চৈধ্য আৰু ঊনৈছ সাধাৰণতে কোৱা হয় যে দুটাকৈ টাৰ্ম থকাৰ পিছত তৃতীয়বাৰ কিছু প্ৰত্যাহ্বান হয় তৃতীয়বাৰৰ কিছু আচলতে শাসক পক্ষৰ কাৰণে এটা শাসক বিরোধী একটা ঢৌকে আপনার নক এই আগতে এন্টি ইনকামবেসি প্রতিষ্ঠান বিরোধী ঢৌ প্রতিষ্ঠান বিরোধী নয় প্রতিষ্ঠানের সপক্ষে ঢৌ গেছে এনটি ইনকামবেসির জায়গা ইনকামবেসি ওয়েভ এটা আছে দুটা বস্তু থাকে এটা প্রতিষ্ঠান বিরোধীও থাকে এটা প্রতিষ্ঠান মানে সরকারের সপক্ষেও থাকে যদি ভাল কাম করে প্রো ইনকামবেসি হয় এতিয়া আমাৰ চৰকাৰখন এতিয়া প্ৰ ইনকম মানুহে এণ্টি ইনকমপেঞ্চিটো বেছি চিন্তা কৰিছিলে আগতে কিন্তু আমি প্ৰ' ইনকম পেঞ্চিয়ে চিন্তা কৰিছোঁ গতিকে এতিয়া এণ্টি ইনকাম বেঞ্চি আমাৰ চৰকাৰৰ নাই গতিকে প্ৰ' ইনকাম পেঞ্চি আজি মোদী ডাঙৰীয়াই যিটো কৈছে সেইটো কৰিছে তেওঁ কৈছিলে আৰ্টিকল থ্ৰী ছেভেণ্টি অটৰাম তিনতলাক আনিম ৰাম মন্দিৰ বনাম এই বেচিক যিটো বিজেপিৰ প্ৰমিচ সম্পূৰ্ণৰূপে ফুলফিল কংগ্ৰেছৰ দিনত গৰীবীহঁত দেশ বচাব বুলি কৈ সদায় মানুহক ঠগে ফুলফিলটো কৰিব পৰা নাই আমি যিখিনি প্ৰমিচ কৰিছোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট আমি অলৰেডি ফুলফিল কৰা হৈছে আৰু আগন্তুক দিনত আমি দুহেজাৰ সাতচল্লিছ চনত ভাৰতবৰ্ষক এটা বিকশিত দেশ যিটো আমি বিচাৰিছোঁ যিটো উন্নত দেশ এতিয়া উন্নয়নশীল দেশত আমি আছোঁ উন্নয়নশীল দেশৰ পৰা উন্নত দেশলৈ ৰূপান্তৰিত হ'ব ঊনৈছশ সাতচল্লিছ চনত তাৰ আগতো হ'ব পাৰে আমি যি প্লেনিং মোদী ডাঙৰীয়াই কৈছে ফাইভ ট্ৰিলিয়ন ইকনমি আমি ফ'ৰ ট্ৰিলিয়ন খৰচেই কৰি গ'লোঁ এতিয়া এই তেনেধৰণৰ যিবিলাক কাম আপোনালোকে চাওক কংগ্ৰেছৰ দিনত পয়ষষ্ঠি বছৰ তেখেতসকলে চলালে দুই ট্ৰিলিয়ন ইকনমি আছিলে ইণ্ডিয়া ভাৰতবৰ্ষৰ মোদী ডাঙৰীয়া দহ বছৰত ফ'ৰ ট্ৰিলিয়ন তাৰমানে কংগ্ৰেছে যিমান দিন চলাইছিলে পয়ষষ্ঠি বছৰত দুই ট্ৰিলিয়ন আমাৰ এতিয়া দুবছৰতে ফ'ৰ ট্ৰিলিয়ন তাৰমানে দুই ট্ৰিলিয়ন দহ বছৰত আমি কৰিলোঁ পয়ষষ্ঠি বছৰত কংগ্ৰেছক লাগিলে দুই ট্ৰিলিয়ন ইকনমি কৰিবলৈ কাৰণে গতিকে আমি এঘাৰ নম্বৰ পজিশ্যনত আছিলোঁ দুহেজাৰ চৈধ্য চনত ইকনমিত এতিয়া আমি পাঁচ নম্বৰত আছোঁ খুব সোনকালে আমি তিনি নম্বৰত আহিম তো গতিকে এইটোৰ পৰা অনুমান লগাব যে এতিয়া দেশখন কিমান আৰ্থিকভাৱে আগবাঢ়ি গৈছে দুখীয়া মানুহবিলাকৰ এতিয়া সুবিধা হৈছে কৃষকসকলে এতিয়া ছুইচাইড কৰিবলগীয়া হোৱা নাই তেখেতসকলক আৰ্থিক সাহায্য দি পেলাই খেতি কৰিবলৈ দিয়া হৈছে গেছ ফিৰিকিয়াই দিয়া হৈছে মহিলাসকলৰ পঢ়াৰ কাৰণে মাইনৰিটিৰ যিবিলাক এইটো সম্প্ৰদায়ৰ লোক তেখেতসকলৰ কাৰণে মহিলা কলেজবিলাক বনোৱা হৈছে ত' গতিকে যিটো ক্ষেত্ৰত আমি ভাবিছিলোঁ যে বিজেপি আহিলে মানে মাইনৰিটিৰ কিবা দিগদাৰ হ'ব মাইনৰিটিৰ পিচমেণ্ট হ'ব এতিয়া মাইনৰিটি এলেকাতে এতিয়া কলেজ হস্পিটেল এইবিলাক বনাইছে আৰু সকলোবিলাকক লগত লৈ ইনক্লুজিভ পলিটিক্সটো যদি কৰিছে ভারতীয় জনতা পার্টি করেছে কংগ্রেসের দিনত এক্সক্লুজিভ পলিটিক্স আসলে অল মাইনৰিটি এপিসমেন্ট ট্রাইবল এপিসমেন পলিটিক্স আসে সেইবিল শেষ করে সবকা সবকা বিকাশৰ নীতি আগবাড়িছে এটা ভারতীয় জনতা পার্টি দুহাজার চব্বিশত আমি নিশ্চয়ক আপ কি পার মোদী সরকার টি সত্তর এই কিমানখন ক্ষেত্রে থাকি বলে কথা নয় গোটেই ভারতবর্ষ ভারত ভারতীয় জনতা পার্টি আমার লক্ষ্য তিনশো সত্তর কিন্তু টোটেল আমি এন এ কালিশনে চারিশ পার হব চাৰিশ পাৰ হব আৰু অসমত চৈধ্যটাহে সিট আছে চৈধ্যটাৰ ভিতৰত আমি বাৰটাৰ পৰা তেৰটা তেৰখন খন আমি জয়লাভ হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্ব যে এনেকুৱা দ্ৰুত উন্নয়ন আমি আমি বাৱন্নটা বছর আমি পাৰ কৰিলোঁ নিজৰ জীৱনত আমি এনেকুৱা এটা চৰকাৰ দেখা নাই যিটো যিমান স্পীডত কাম কৰা আৰু ডিসশন লোৱাত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই খুব এক নম্বৰত গৈছে আৰু ষ্ট্ৰং আৰু এবল যদি লিডার আছে ডক্টৰ হেমন্ত বিশ্ব তেওঁৰ নেতৃত্বত যিখন কাম হৈছে আজি বিৰোধীও বিধ্বস্ত হৈ গৈছে বিৰোধীয়ে জাপ মারি মাৰি বেঙৰ নিচিনা ভারতীয় জনতা পার্টি জয়েন করেছে তার মানে বুজা গৈছে কি ভেকুলীবিলাক জাপ মাৰি মাৰি কোন পালে বামত থাকিলে গৈ পানীত জপ মারে সিহঁতক এটা স্থান লাগে আৰু ভাল জায়গা লাগে ভাল জেগাটো হৈছে ভাৰতীয় জনতা পার্টি সিকিওর জায়গা হয়েছে ভাৰতীয় জনতা পাৰ্টী উন্নয়ন দিব পৰা জাগাটোৱে হৈছে ভাৰতীয় জনতা পাৰ্টীৰ আৰু আজি অসমত সকলো ফালৰ পৰা চুম্বকে যেনেকে লোহা আকৰ্ষণ কৰে সেই তেনেকুৱা ভাৰতীয় জনতা পাৰ্টীৰ চুম্বকৰ নিচিনা হৈছে বাকী দলৰ নেতাসকল লোহাৰ নিচিনা হৈছে চব চুম্বকৰ ফালে আকৰ্ষিত হৈ আছে আৰু ভাল কাম হৈছে আগন্তুক দিনত মই ভাবোঁ অসমত বিৰোধীৰ কোনো এটা সক্ৰিয় স্থান নাথাকিব আপুনি বিৰোধীৰ কথা আহিছে আৰু তাৰ সমান্তৰালভাৱে এই মুহূৰ্তত আপোনাক প্ৰশ্ন কৰিব বিচাৰিছোঁ যে লোকসভা নিৰ্বাচনৰ এই প্ৰাক মুহূৰ্তত দেখিব পোৱা গৈছে কংগ্ৰেছৰ দুটাই আচলতে এই মুহূৰ্তত লক্ষ্যস্থানৰূপে নিৰ্ণয় হৈছে যে এটা নগাঁও আনটো হৈছে ধুবুৰী আৰু চৰ্চাত থকা এই দুটাকৈ সমষ্টিত এই মুহূৰ্তত বিভিন্ন কথা আহিছে যে ৰকিবুল হুছেইনক প্ৰাৰ্থিত্বক লৈ ইতিমধ্যেই সংখ্যালঘু নেতাৰ মাজত বিভাজন সৃষ্টি হৈছে সংখ্যালঘু নেতাই বহুতেই এই মুহূৰ্তত উল্লেখ কৰিছে যে তেখেতসকলে দল এৰিবলৈ আনকি সাজু হৈছে গতিকে এই প্ৰসংগটো কংগ্ৰেছৰ যিটো নীতিয়ে হৈছে ডিভাইড এণ্ড ৰোল ব্ৰিটিছে যিটো শিকাই থৈ গ'ল মহাত্মা গান্ধী মহামা মহাত্মা গান্ধীদেৱে কৈছিল যে ভাৰত স্বাধীন হৈ গ'ল ঊনৈছশ সাতচল্লিছ চনত এতিয়াৰ পৰা আৰু এই কংগ্ৰেছ দলৰ প্ৰয়োজন নাই গতিকে এই দল ভাঙি দিব লাগে চ' গতিকে বহুত দিন হ'ল দলটো ভাঙি যোৱাৰ এতিয়া আপুনি কৈছে যে কংগ্ৰেছৰ পৰা বহুত বেলেগ দললৈ যাবলগীয়া হৈছে এইটো ঠিক মহাত্মা গান্ধীৰ যিটো সপোন সেই সপোনটোৱে ফলিয়াবলৈ গৈ আছে এতিয়া ৰাহুল গান্ধীয়ে যিটো কৰিছে খুব ভাল কাম কৰিছে সেই কংগ্ৰেছটোৰো যিটো মুভমেণ্ট চলি আছে যেটা মহাত্মা গান্ধীৰ নিৰ্দেশটো এতিয়াহে কংগ্ৰেছে পালন কৰিছে যে কেতিয়াবাই বন্ধ কৰিব লাগিছিলে সেই দলটো শেষ যাব লাগিছিলে আৰু সেইটো নোহোৱাৰ কাৰণে পয়ষষ্ঠি বছৰ জ্বলা যন্ত্রণাত ভুগিলে ভাৰতবৰ্ষই যদি মহাত্মা মহাত্মা গান্ধীৰ কথা শুনাহেঁতেন তেতিয়াহলে সেই সময়তে কংগ্ৰেছ দলটো ভাঙি হয় আৰু মানুহে সকলোৱে চিন্তা কৰিলে হয় যে চবকা সাত চবকা বিকাশ ঊনৈছশ সাতচল্লিছ চনৰ পৰা আমাৰ নাৰা হব লাগিছিলে কিন্তু চৈধ্য চনৰ পৰা চবকা সাত চবকা বিকাশ হৈছে তাৰপিছতে এতিয়া যেটো দেখা গৈছে যে মহাত্মা গান্ধী কৈ গৈছিল সেইটো কই গৈ আছে সেইটো কংগ্রেসটুক ভাঙি দিব কৈছিলে সেই সময়তে আর কংগ্রেস ভাঙি চূৰ্ণ বিচূৰ্ণ গোটেই গোটেই ভাৰতবৰ্ষতে আৰু অসমৰ কথা ধুবুৰী চিট লৈ পেলাই বা নগাঁও চিট লৈ আমি এতিয়া চিন্তাই কৰা নাই নৰেন্দ্ৰ মোদী ডাঙের কেনেকৈ দুহেজাৰ চৌব্বিছত আকৌ আকো এবার হয় আৰু জৱাহৰলাল নেহৰু তিনিবাৰ প্ৰধানমন্ত্ৰী হোৱাৰ ৰেকৰ্ডটো তো স্থাপন কৰিব আৰু মই ভাবোঁ ইয়াতকৈ ডাঙৰ আৰু গৌৰৱৰ কথা ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে হ'ব নোৱাৰে কি হ'ব চৌব্বিছৰ আগত সম্পূৰ্ণৰূপে কংগ্ৰেছ নিশেষে হৈ যাব নেকি এইটো মহাত্মা গান্ধীয়ে কৈছিল মহাত্মা গান্ধীয়ে শেষ কৰি থব গৈছিলে কংগ্ৰেছটোৰ বন ঊনৈছশ সাতচল্লিছ চন এতিয়াতো বহুত দেৰিয়ে হৈ গ'ল পয়সত্তৰ বছৰ পাৰ হৈ গ'ল তেতিয়া পয়সত্তৰ বছৰ পাৰ হৈ ৰখি আছে মহাম্মা গান্ধীক তেখেতসকলে কংগ্ৰেছে সন্মান নকৰে মহাত্মা গান্ধীক তেখেতসকলে তেখেতৰ কথা নুশুনে গতিকে স্বাৰ্থৰ ক্ষেত্ৰত জড়াৰ জীয়াই ৰাখিছিল কংগ্ৰেছ দলটো গতিকে মহাম্মা গান্ধীৰ সপোন এতিয়া স্বৰ্গৰ পৰা তেওঁ চাই আছে যে অঁ এইবাৰ মোৰ কোৱা কথাখিনি হ'বলৈ গৈ আছে আৰু কংগ্ৰেছ নিশেষ কথা আহিছে যে চামগুৰিত পুত্ৰ সংস্থাপন দি ৰকিবুল হুছেইনে নিজে ধুবুৰীত প্ৰাৰ্থিত্ব ল'বলৈ আগবাঢ়িছে কংগ্ৰেছৰ অভ্যন্তৰীণ বিষয়ত মই মাত নামাতো কাৰণ কংগ্ৰেছৰ মই মুখপাত্ৰও নহয় মই কংগ্ৰেছৰ প্ৰাইমেৰী মেম্বাৰো নহয় বিজেপিৰ কথা সোধক বিজেপিয়ে কেনেকুৱা জিকিব কোনটোত জিকিব ক'ত জিকিব মই ক'ম কংগ্ৰেছৰ ষ্ট্ৰেটেজিটো মই নাজানো নহয় এতিয়া কংগ্ৰেছৰ অফিচতো মই নাযাওঁ বা কংগ্রেসের মূল ক্লোজ থাকা মানুষও নাই হ্যাঁ যে আহে গোটেই বিধায়ক সকল বিধায়ক মানে সমান ব্যবহার করো কিন্তু আজি ভারতীয় জনতা পাৰ্টিৰ ধুবুরী সিটোর বাইরে বাকি তেরোটা সিট আমার জিকার কেপাসিটি আমার আজি আছে ধুবুরী সিট আপনাদের জানে যে জনসংখ্যার ডেমোগ্রাফিক চেঞ্জেস যিটো হল বা তাত তো যিটো জনসংখ্যা যি যুপাতত আছে সে বিজেপির পক্ষে না যায় ত' সেইটো কাৰণে ধুবুৰী চীটটো আমাৰ আমি খুব এটা আশাবাদী নহয় কিন্তু জিকাৰ সম্পূৰ্ণৰূপে আমাৰ সক্ষম বুলি মই ভাবোঁ নিৰ্বাচন বুলি ক'লে আচলতে যুঁজক লৈ নিৰ্বাচন মানে এটা যুঁজ আৰু সেই যুঁজ দিবলৈ এইবাৰ প্ৰতিপক্ষ আপোনালোকৰ সেই পৰ্যায়ৰ নহ'ব নেকি কাৰণ এটা দুটা আসনৰ বাহিৰে বাকী সমষ্টিসমূহৰ আমি ডিব্ৰুগড় চাওঁ যোৰহাট চাওঁ এই সমষ্টিসমূহলৈ কোনো আলোচনা নহয় ক'ৰবাত নহয় ক'ৰবাত আপোনালোকে বহুখিনি আগুৱাই গ'লে নেকি সেটার সবাই দেখি আছে আপনাদেরও দেখিছে আমি আগুৱাই গৈছো বুলি এটা অপারেশনে সক্ষম হয় নহয় তো আৰু মই কেনেকৈ কম আপোনালোকে দেখিছেই আজি অপারেশনের কি কয় বাৰ মিছল খিচিৰি এটা হৈ পলে তখন বনাব যায় যিটোত কোনোবাই নিমখ সরহকে ঢালি দিয়ে পেলাই হালদি হলকে ঢালকে সরহকে ঢালি দিয়ে এইটো এনেকা ঘোল মিলিছে মানে না সিহঁতৰ ভাল হৈছে তখন না নিমখটো খাবলৈ কাৰণে ভাল হৈছে গতিকে এই যেনেকুৱা সংমিশ্ৰণত সেই সংমিশ্ৰণটোৱে কেতিয়াও ছাকচেছ নহয় ভাৰতীয় জনতা পাৰ্টী আমি ইউ পি পি এল অসম গণ পৰিষদৰ লগত মিত্ৰজোঁটৰ চৰকাৰ আমাৰ চলি আছে আমি সম্পূৰ্ণৰূপে একত্ৰিত আৰু আজিলৈকে আপোনালোকে দেখা নাই যে ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটত অসমত কোনোবা এটা দলে কোনোবা এটা দলৰ কথা কয় কিন্তু আপোনাৰ অপজিশ্যনত চাওক আজিও এটা দলে বেলেগ এটা ষ্টেটমেণ্ট দিয়ে আকৌ গধূলি কোনোবা এটা দলে বেলেগ ষ্টেটমেণ্ট কালি আকৌ বেলেগ ষ্টেটমেণ্ট কংগ্ৰেছৰ আকৌ ষ্টেটমেণ্ট বেলেগ হয় গতিকে সেই তেনেধৰণৰ বিশৃংখলতা অপৰিচনে কেতিয়াও ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে যুঁজ দিব নোৱাৰে আৰু আমি খুব সুন্দৰভাৱে একত্ৰিত হৈ যুঁজখন খেলিম দুহেজাৰ চৌবিছ চনত আৰু আমাৰ লক্ষ্য থাকিব চৈধ্যটা চিটেই কিন্তু এটা চিট মই আগতেই কৈছোঁ যে জনগাঁথনি আমাক সমৰ্থন নকৰে কিন্তু তথাপিও আমাৰ প্ৰয়াস থাকিব যে আৰু এইদৰে দেখিব পোৱা গৈছে চৌবিছৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ইতিমধ্যে দিল্লীৰ যিখন বৈঠক সেই বৈঠক সমাপ্ত কৰি অহাৰ পিছতে অধিক আম্মবিশ্বাসী হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টী আৰু তেখেতসকলে এই মুহূৰ্তত ক'ব বিচাৰে তেৰখন আসনে লাভ কৰিব এফালে কংগ্ৰেছৰ আভ্যন্তৰীণ কণ্ডল আৰু আনফালে দেখিব পোৱা গৈছে যে বিজেপিৰ এই মুহূৰ্তত ৰণনীতি প্ৰস্তুত আৰু এইধৰণে এতিয়া চৌবিছৰ নিৰ্বাচনলৈ সাজু হৈছে স্বাভাৱিকতে নিৰ্বাচনৰ ফলাফলে আচলতে গম পোৱা যাব কোনে আচলতে বিজয়ৰ শেষ হাঁহি মাৰিবলৈ সক্ষম হয়